প্ৰভুৰ চৰণত প্ৰাৰ্থনা জনাইছো। হে প্ৰভু, কৰোণা মহাব্যাধি নহয়, যিমানবিলাক মহাব্যাধি জীৱ জগতৰ মাজত আছে, সমস্ত মহাব্যাধি অসূয়া নীতিবিলাক তুমি ধ্বংসমান কৰি সমস্ত জীৱ জগতক তুমি কল্যাণ সাধন কৰা, সকলোৰে মংগল কৰা, উৰণ বুৰণ ভ্ৰমণ গলন চাইমুঠি জীৱৰ কল্যাণ সাধন কৰা, সকলোকে নিৰোগী স্বাস্থ্য দিয়া, নিৰোগী দেহা দিয়া, নিৰহংকাৰী মন দি জীৱৰ কল্যাণ সাধন কৰা। জয় গোবিন্দ।